গোলকগঞ্জ আৰক্ষী থানাত 507/2021 নম্বৰত ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত গোচৰ পঞ্জীয়ন। ধুবুৰীৰ গোলকগঞ্জৰ এগৰাকী শিক্ষকক দিন দুপৰতে হত্যাৰ প্ৰচেষ্টা চলোৱা পাঁচজনক অপৰাধীয়ে মুক্তভাৱে বিচৰণ কৰি ফুৰাত ভয়ত কম্পিত হৈ পৰিছে মণীন্দ্ৰনাথ নাৰায়ণ নামৰ শিক্ষকগৰাকী। 747 নং নৰ্থ ৰায়পুৰ এল পি স্কুলৰ সহকাৰী শিক্ষকজনে যোৱা 20 মে'ৰ দিনা ঘৰৰ বিচনাত শুই থকা অৱস্থাত 6 জনীয়া এটা দুৰ্বৃত্তৰ দলে দুপৰীয়া শিক্ষকজনৰ ঘৰত প্ৰৱেশ কৰি হত্যাৰ প্ৰচেষ্টা চলায়। তেনে সময়ত শিক্ষকজনৰ পত্নীয়ে চিঞৰ বাখৰ কৰা দলটোৱে পলায়ন কৰে, যদিও জয়ন্ত ৰায় নামৰ দুৰ্বৃত্তক ৰাইজে আটক কৰে। ইয়াৰ পাছত গোলকগঞ্জ আৰক্ষীয়ে জয়ন্তক জেল হাজোলৈ প্ৰেৰণ কৰিছে, যদিও মদন ৰায়, নিত্য ৰায়, ৰাজেশ ৰায়, অভিজিৎ ৰায় সহ পাঁচজনকৈ দুৰ্বৃত্ত মুকলি আকাশৰ তলত ঘূৰি ফুৰিছে। ঘটনা সন্দৰ্ভত শিক্ষক ফণীন্দ্ৰ নাথে গোলকগঞ্জ আৰক্ষী থানাত 507/2021 নম্বৰত ভাৰতীয় দণ্ডবিধি আইনৰ US 395 IP ধৰাত এখন গোচৰ পঞ্জীয়ন কৰিছে, যদিও আৰক্ষীয়ে 5 গৰাকী অপৰাধীক ৰহস্যজনকভাৱে গ্ৰেপ্তাৰ কৰা নাই। মোৰ নাম খনীন্দ্ৰনাথ ৰয় আৰু এনে ৰাজীৱ বুলিও মানুহ জানে, দুটা নাম ৰাজীৱ ৰয়, লিখিত নাম খনীন্দ্ৰনাথ ৰয়। মই যোৱা 20 তাৰিখ বৃহস্পতিবাৰ মানে 1টামানত ভাত খাই নিজ ঘৰত টোপনি মাৰি আছিলোঁ। হঠাৎ 6 জন ল'ৰা মোৰ শোৱা কোঠালিত প্ৰৱেশ কৰে, কৰি মোক টোপনিৰ পৰা তেতিয়া মই সাৰ পোৱা নাই, প্ৰৱেশ কৰি মোক বিচনাৰ পৰা থাপ মাৰি ধৰি দুটা ল'ৰা মোক মানে তাত বহাই ৰাখিলে। আৰু তেওঁৰ পৰিস্থিতি দেখি মোৰ ঘৈণীয়ে কাষত থকা ৰুমটোৰ পৰা আহি তেওঁলোকে কৈছে যে এতিয়া এইবিলাক কি হৈ আছে, কি হৈ আছে। কোৱাৰ লগে লগে মোৰ ঘৈণীয়ে কওক এটা দলিয়াই মাটিত মানে এই মজিয়াত পেলাই দিয়ে, আৰু মোক এই মদন নামৰ এটা ল'ৰা মই চিনি পাওঁ গাইঘৰত ঘৰ, ই এটা মোৰ বুকত এনেদৰে এটা মানে হুচি মাৰি দিলে। হুচি মাৰি দিয়াৰ পিছত আৰু এই যে ৰাজেশ, যিটো গণেশ, যিটো তেওঁ এনে এটা মিছিয়া নাম মাতিছে গণেশ, এইটো ৰাজেশ আৰু অভিজিৎ দুই ভাই আৰু নিত্যা, তেখেত এটা নিত্য নামৰ ল'ৰা, ল'ৰা টোটেল 6 জন। এজন এই জয়ন্ত নামৰ ল'ৰাটো প্ৰথমতে সোমাই মোৰ পকেটৰ পৰা এই হেৰি কৈছিল, এই বিচনাত ৰেজিষ্টাৰত এই পেণ্টটো আছিল, মানিবৰ পৰা 11,000 টকা লৈ তেওঁ মোৰ গেটত সন্মুখত থিয় হৈ আছিল যাতে মই ওলাব নোৱাৰোঁ। অস্ত্ৰ মই তাৰ চাইকেলৰ চেইনত এই কাঠৰ দাড়ি তাত এখন চুৰি এনেকৈ ফিট কৰা আছে। আৰু মদন নামৰ ল'ৰাত আপোনালোকে জানে গুৱাহাটী যাওঁতে ৰাজাপাৰা যে আজিকালি চোৰাবিলাক কিনি কিনি পোৱা যায়, এনেকুৱা এখন চাকু মই তাত দেখিছোঁ। এইটো পুৰা এটেম আছিল তেওঁ মৰাৰ কাৰণে, মোৰ ঘৈণীয়েকৰ কাৰণে তেখেত পোৱা নাই, কিন্তু তেওঁলোকে কথোপকথনত কৈছিল যে মই এজন শিক্ষক, 707 নৰ্থ ৰায়পুৰ এল পি স্কুলৰ প্ৰধান শিক্ষক আৰু ব্লক গোলকগঞ্জ। পিছত তেখেতৰ মানে তেওঁলোকৰ যেতিয়া তেওঁলোকে মাৰাৰ যিটো হেৰি হৈছিল আৰু মই নিজে শুনে পালোঁ, তেখেতৰ বুকত জোতাৰে মাৰি মুখত তেজ ওলাই আৰু ঠেঙৰ ভৰিটো ঘূৰাই ভাঙি দিম, যিহেতু আমি যিটো এটেম লৈ আহিছোঁ সেইটো নোৱাৰিলোঁ, এইখিনি হিন্দীকে বনাই গুচি যাম। এই কথাখিনি শুনাৰ পিছত মই ঘৰৰ পৰা ওলাই মোৰ গেটতে এজন ৰক্ষী আছে, তেওঁলোকৰ এজন মানুহ ৰাখিছে, পিছত ৱালৰ 6 ফুট ৱাল মই জাপ মাৰি ওচৰৰ ঘৰত এই বিবেকানন্দ নামৰ এজন ল'ৰাক ক'লোঁ যে মোৰ ঘৈণীয়েক আৰু ল'ৰা ছোৱালী দুটাক বচোৱা, কৈ পেলাই মই এটা দিদি আছে এই দিদিৰ তাত ক'লোঁ যে মোৰ ঘৈণীয়েক বচাই, এনেকৈ কৈ কৈ তেতিয়া বৰষুণ পৰে, মই উতুল মহাজনৰ ঘৰত গৈ তাক জনাই থানাত গৈছিলোঁ। ৰাইজে যিটো কৰাপ্ত কৰি সমজাই দিয়ে থানাত দিছে, তাৰ বাহিৰে এতিয়াও মই কোনো ষ্টেপ মানে তেওঁলোকৰ যিটো ষ্টেপ ল'ব লাগে এইটো মই দেখা নাই। জয়ন্ত ৰায় ধুবুৰীত আৰক্ষী ফৰৱাৰ্ড কৰিছে, আমাৰ গোলকগঞ্জ আৰক্ষীয়ে ধুবুৰীলৈ ফৰৱাৰ্ড কৰিছে। আৰু আপুনি যে ইতিমধ্যে আপুনি যিখন এজাহাৰ দিছে গোলকগঞ্জ থানাত, এই এজাহাৰ আপোনাৰ পৰিচয়টো দিব।